হয় ফ্ৰেণ্ডছ, কেইদিনমান আগত মই এটা ৱাটাৰ কালাৰেৰে বুক কভাৰ বনাইছিলোঁ। বুক কভাৰটোৰ আনফৰ্চুনেটলি মানে ভিডিঅ' কৰা নহ'ল, মই ষ্টেপবোৰ তুলি থৈ দিছিলোঁ, ভাবিলোঁ আপলোড কৰিটো। বৰ্তমান মই এটা নতুন ড্ৰয়িং বনাই আছোঁ, বহু সময় ধৰি ড্ৰয়িংটোৰ ওপৰত কাম কৰিছোঁ। খুব সোনকালে মই ভিডিঅ'টো আপলোড দিম ড্ৰয়িংটোৰ, গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকনটো টিপি থৈ দিব, কাৰণ নতুনকৈ ভিডিঅ' দিলে আপোনালোকে ন'টিফিকেশ্যন পাই যাব। ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।